नमस्कार एनडी 24 চাই থকাৰ বাবে ধন্যবাদ আপোনালোকে চাই আছে নিউজ কাস্ট এট 9 আৰু আজিৰ দিনটোত বিৰোধী আৰু শাসক পক্ষই সদনত এটা অভাবনীয় পৰিবেশৰ সৃষ্টি কৰে হয়তো নতুনকৈ চৰকাৰ গঠন হোৱাৰ পাছত আজিৰ দিনটো যিটো পৰিবেশৰ সূচনা হ'ল হে আগতে কেতিয়াও হোৱা নাই এটা মাত্ৰ শব্দ হে শব্দটোক লৈ শাসক আৰু বিৰোধী পক্ষই বিধায়কসকলে মন্ত্ৰীসকলে যিটো আচৰণ দেখুৱালে সঁচাকৈয়ে অতি উদ্বেগজনক লাজ লগা মই কেৱল বিৰোধী বুলিয়ে কোৱা নাই শাসক পক্ষৰ বিধায়কসকলেও যি আচৰণ দেখুৱালে সেয়া সঁচাকৈ লাজ লগা সদনৰ মান মৰ্যাদাৰ আজি চূড়ান্ত স্খলন ঘটিল মাত্ৰ এটা শব্দ অধ্যক্ষৰ মুখেৰে ওলাইছিল সেয়া হৈছে উগ্ৰপন্থী উগ্ৰপন্থী বুলি সেই শব্দটো উচ্চাৰণ কৰাৰ লগে লগে যি এক পরিবেশ পরিস্থিতি যি হুলস্থুলিয়া পরিবেশের সূচনা ঘটিল যার ফলত দুবারক সদন স্থগিত রাখবলীয় হয় দুবারক দুগারক বিধায়কক সদনের মার্শেল লগাই উলিয়াই পঠিয়াবলীয় হল কিয় সেই পরিবেশ পরিস্থিতির সূচনা ঘটিল কি কৈছিল অধ্যক্ষগী আর তার পাছত কিয় এনে ধরনের প্রতিক্রিয়া প্রকাশ করলে বিরোধী পক্ষই এই সকল আমি দেখাম নিউজ কাস্ট এট নাইন তার সমান্তরালক আন প্রেক্ষাপটৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ আছে কিন্তু আৰম্ভ কৰিছোঁ এনেকুৱা এটা খবৰেৰে যিটো খবৰ শেহতীয়াকৈ ৰাজ্যৰ বিশেষকৈ সামাজিক মাধ্যমত আৰু সামাজিক প্ৰেক্ষাপটত অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে মন্ত্ৰী ৰঞ্জিত দাসৰ এটা বক্তব্য আৰু এখন সনদ এই সনদ হৈছে পঞ্চায়তৰ বাবে আদৰ্শ নাগৰিক সনদ এই সনদত কেতবোৰ দফা উল্লেখ আছে যি দফাক লৈ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিন্তু তাৰ পাছত এতিয়া যি খবৰ আহিছে মন্ত্ৰী ৰঞ্জিত দাসৰ সেই বক্তব্যক নচ্ছাত কৰিছে ৰাজ্য চৰকাৰে জনাবলৈ বিচাৰিছোঁ গ্ৰামাঞ্চলত গৃহ নিৰ্মাণৰ বাবে কোনো অনুমতিৰ প্ৰয়োজন নাই কৰ বা মাচুল আৰোপৰো সিদ্ধান্ত লোৱা নাই পঞ্চায়তৰ অনুমোদন মাচুলৰ কথা চৰকাৰে চিন্তা কৰা নাই জনসংযোগৰ বিবৃতিযোগে ৰাজ্য চৰকাৰে এই কথা স্পষ্ট কৰিছে আকৌ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত এয়া হৈছে ৰঞ্জিত দাসে যিটো ফেচবুক আপডেট দিছিল আজিৰ দিনটোত তাৰ কিছু আমি এই মুহূৰ্তত এটা ক্লিপ দেখুৱাইছোঁ কিন্তু তাৰ সমান্তৰালকৈ এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ সেৱাই পঞ্চায়তৰ বাবে নাগৰিক আদৰ্শ নাগৰিক সনদ এই সনদত যিকেইটা দফা উল্লেখ আছিল তাতে কেইটামান বিশেষ কথা উল্লেখ আছিল যেনে গ্ৰামাঞ্চলসমূহত গৃহ নিৰ্মাণৰ বাবে কৰাৰোপ কৰা হ'ব যদি আপুনি আপোনাৰ ঘৰৰ সন্মুখত এখন দোকান দিবলৈ খোজে তাতো চৰকাৰক কৰ দিব লাগিব আৰু বিশেষকৈ এই প্ৰসংগটোতাক লৈ শেহতীয়াকৈ গ্ৰামাঞ্চলসমূহত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু এই বিষয়টোক লৈ বিশেষকৈ শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে সদনত মাত পাতি আহিছে এয়া হৈছে তাৰে কিয়দাংশ তাৰ পাছত এইখন হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এখন স্পষ্টীকৰণ যি স্পষ্টীকৰণত ৰাজ্য চৰকাৰে উল্লেখ কৰিছে গ্ৰামাঞ্চলসমূহত গৃহ নিৰ্মাণৰ বাবে অনুমতিৰ কোনো ধৰণৰ প্ৰয়োজন নাই কৰ বা মাচুল আৰোপৰো কোনো সিদ্ধান্ত লোৱা হোৱা নাই পঞ্চায়তৰ অনুমোদন বা মাচুলৰ কথা ৰাজ্য চৰকাৰে চিন্তা কৰা নাই জনসংযোগৰ বিবৃতিযোগে এই কথা ৰাজ্য চৰকাৰে স্পষ্ট কৰিছে এতিয়া অৰ্থাৎ এটা কথা স্পষ্ট হ'ল যে ৰঞ্জিত দাসে যদি এফালে কৈছে ৰাজ্য চৰকাৰে আন এফালে কথা কৈছে সামঞ্জস্য ক'ৰবাত নাই নেকি এবাৰ শুনক ৰঞ্জিত মন্ত্ৰী ৰঞ্জিত দাসে এই সন্দৰ্ভত কি কৈছিলে গৃহ নির্মাণ করে আগতে পঞ্চায়েত সমূহত গৃহ নির্মাণ করলে কোনো ধরনের পারমিশনের প্রয়োজন নাছিলে কিন্তু আমি যেহেতু জানো আজি ভারতবর্ষের বহুকেক পঞ্চায়েত যদি আজি কেরালায় হোক তামিলনাড়ু হোক অন্ধ্রপ্রদেশে হোক তেওঁলোকে পঞ্চায়েতে নিজের রিসোর্স নিজের যে অনারিয়াম বা মাননি নিজে তারপর সংগ্রহিত ধনে খরচ করে কিন্তু আমার এটা দেখিছো যে সরকারের উপর ডিপেন্ডেন্ট হয় মাননির ক্ষেত্রে আসলতে এই যে ব্যবস্থা এই ব্যবস্থাটোর আসলে অবসান ঘটার আমি ব্যবস্থা করছো যার কারণে গৃহ নির্মাণ করল এটা গৃহ নির্মাণের ক্ষেত্রে নির্দিষ্ট পরিমাণের তাত যেলকর আবেদন পত্রর লগত যে ব্যবস্থা থাকিব সরকারিভাবে অনুমতি লওয়ার ক্ষেত্রে যান টাকা ব্যবস্থা এই পঞ্চায়েতবিলাকৰ এই অটোনমি আছে কোনোবাই হয়তো গৃহ নির্মাণ করলে একটা ফিজ এটা লব আর সেই ফিজটো লৈ পেলাই অনুমতিটো প্রদান করব লাগিব সেইটোৰ জৰিয়তে ৰাজহ উৎপাদন হব
আৰু আমাৰ ৰেকৰ্ডটো থাকি যাব কিন্তু আমাৰ পঞ্চায়ত সমূহত কোনে কি গৃহ নিৰ্মাণ কৰিছে সেইটো তেনেকুৱাকৈ হেৰি নাই সেইটো 15 দিনৰ কাৰণে কৰিছোঁ কোনোবা যদি ক্ষুদ্ৰ উদ্যোগ স্থাপন যদি কৰে কোনোবাই ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰাৰ পিছত বিভিন্ন সময়ত দেখিছোঁ যে সেই গাঁৱৰে কিছু ব্যক্তিয়ে অবজেকশ্যন দিয়ে অবজেকশ্যন দিয়াৰ ফলত আমি ক্ষুদ্ৰ উদ্যোগৰ যি উন্নয়ন কৰিব লাগে সেই ক্ষেত্ৰত বাধাৰ সৃষ্টি হওক গতিকে পঞ্চায়তৰ পৰা ডিউলি পাৰ্মিটেড যেতিয়া তেওঁলোকে এখন মানে নথি পাব তেতিয়া তেওঁলোকে লিগেল ডকুমেণ্ট এটা হৈ যায় আৰু সেইটোৰ কাৰণেও আমি 15 দিন আমি সময় নিৰ্ধাৰণ কৰিছোঁ অনুৰূপভাৱে আমি প্ৰশাসনীয় ক্ষেত্ৰত বা শাসন ব্যৱস্থাৰ ক্ষেত্ৰত বাধ্যতামূলকভাৱে আমি যি গাঁও সভাৰ ব্যৱস্থা কৰিছোঁ সেই গাঁও সভাটো ইতিমধ্যে আমাৰ নিৰ্দিষ্ট টাইম দিয়া আছে 26 জানুৱাৰী 1 মে 15 আগষ্ট আৰু 2 অক্টোবৰ সেইসমূহৰ ভিতৰত তেওঁলোকে গাঁও সভা নিশ্চিত হৈ পাতিব লাগিব গাঁও সভা পাতি পেলাই গাঁৱৰ সমস্যাসমূহ তাত লিপিবদ্ধ কৰিব লাগিব আৰু প্ৰায়োৰিটি ৱাইজ তেওঁলোকে সেইবোৰ সমাধান কৰাৰ কাৰণে এয়া আছিলে মন্ত্ৰী ৰঞ্জিত দাসৰ মন্তব্য কিন্তু তাৰ বিপৰীতে আমি এই মুহূৰ্তত দেখুৱাইছোঁ এইখন হৈছে মুখ্যমন্ত্ৰীৰ জনসম্পৰ্কৰক্ষী কোষৰ পৰা অহা এখন পত্ৰ প্ৰেছ বাৰ্তা য'ত উল্লেখ কৰা আছে স্পষ্টকৈ গ্ৰামাঞ্চলত গৃহ নিৰ্মাণৰ ক্ষেত্ৰত কৰ আৰু পঞ্চায়তৰ অনুমতিৰ প্ৰশ্নই নুঠে বুলি ৰাজ্য চৰকাৰে এই মুহূৰ্তত উল্লেখ কৰিছে কি লিখা আছে এই যিখন প্ৰেছ বাৰ্তা পঢ়ি দিবলৈ বিচাৰিছোঁ অসম চৰকাৰে গ্ৰামাঞ্চলত গৃহ নিৰ্মাণৰ ক্ষেত্ৰত পঞ্চায়তৰ অনুমতি লোৱা তথা কৰ বা মাচুল আৰোপৰ কোনো সিদ্ধান্ত লোৱা নাই অসম চৰকাৰে লোৱা নাই আজি এক বিবৃতিযোগে ৰাজ্য চৰকাৰে এই কথা স্পষ্ট কৰি দিছে এই সন্দৰ্ভত একাংশ সংবাদ মাধ্যমত প্ৰকাশিত বাতৰিৰ প্ৰতি ৰাজ্য চৰকাৰৰ দৃষ্টি আকৰ্ষিত হৈছে য'ত আমিও এই বাতৰি খুব সজোৰে প্ৰকাশিত কৰিছিলোঁ গাঁৱৰ জনসাধাৰণলৈ সৰ্বোচ্চ সেৱা আগবঢ়োৱা হৈছে ৰাজ্য চৰকাৰৰ লক্ষ্য আৰু এই ক্ষেত্ৰত উন্নয়নমূলক আঁচনিসমূহ ৰূপায়ণৰ মূল আহিলা হৈছে পঞ্চায়ত ব্যৱস্থা সেয়েহে গ্ৰামাঞ্চলৰ গৃহ নিৰ্মাণৰ ক্ষেত্ৰত পঞ্চায়তৰ অনুমোদন বাধ্যতামূলক কৰা বা কোনো কৰ আৰোপ কৰাৰ বিষয়ে চৰকাৰে বিবেচনা কৰা নাই ৰাজ্য চৰকাৰে স্পষ্ট কৰি দিব বিচাৰিছে যে সমগ্ৰ ৰাজ্যৰ লগতে বিশেষকৈ গ্ৰামাঞ্চলৰ উন্নয়নৰ দিশত বিভিন্ন পদক্ষেপ গ্ৰহণেৰে ৰাজ্য চৰকাৰে সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে এই ক্ষেত্ৰত নতুনকৈ কোনো পঞ্চায়তৰ অনুমোদন ব্যৱস্থা বা কৰ আৰোপৰ কথা চৰকাৰে চিন্তা কৰা নাই স্পষ্টকৈ এইখন পত্ৰ প্ৰেৰণ কৰা হৈছে জনসংযোগ অসম মুখ্যমন্ত্ৰীৰ জনসম্পৰ্কৰক্ষী কোষ দিছপুৰ প্ৰেছ বাৰ্তা অৰ্থাৎ যিটো বিষয়ক লৈ এতিয়া সকলোতে চৰ্চা চলি আছে মানুহে নিজৰ ঘৰটো বনাবলৈ যদি অনুমতি ল'বলগীয়া হয় যদি ঘৰৰ সন্মুখত ব্যৱসায় এটা কৰিবলৈ এখন দোকান খুলিবলৈ এটা কৰ আৰোপ কৰিবলগীয়া হয় আৰু সেই কৰটোৰ বিনিময়ত আপোনাক অনুমতি প্ৰদান কৰা হয় তেতিয়াহ'লে পঞ্চায়তসমূহত থাকিবগৈ কি একেবাৰে হঠকাৰী সিদ্ধান্ত এটা গ্ৰহণ কৰা হৈছিল ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আকৌ কৈছোঁ যে আজিৰ পৰা 3 দিন পূৰ্বে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু সিদ্ধান্তত যিখন 20 পৃষ্ঠাযুক্ত এখন চনদ সেৱাই পঞ্চায়ত বুলি তাত উল্লেখ কৰা হৈছিল আৰু সেই চনদত উল্লেখ আছিল কেতবোৰ কথা কেতবোৰ দফাক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল পঞ্চায়তৰ বাবে আদৰ্শ নাগৰিক চনদ 20 পৃষ্ঠাৰ এই চনদখনক লৈ ৰাজ্যজুৰি তোলপাৰ লগাৰ পাছতেই মন্ত্ৰী ৰঞ্জিত দাসে স্পষ্টীকৰণ দিছিল তেওঁ উল্লেখ কৰিছিল যে কেনেধৰণে তেওঁলোকে এই ব্যৱস্থা গ্ৰহণ কৰিছে আনকি এই বিষয়টো সন্দৰ্ভত সংবাদ মাধ্যমত বিভিন্ন বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত মন্ত্ৰী ৰঞ্জিত দাসে তেওঁৰ ফেচবুক পেজতো তেওঁৰ এই কথাখিনিক ন্যায্যতা প্ৰদান কৰিবলৈ এটা দীঘলীয়া ফেচবুক আপডেট লিখিছিল য'ত তেওঁ এই পইণ্টসমূহৰ বিষয়ে এই দফাসমূহৰ বিষয়ে উল্লেখ কৰিছিল কিন্তু ৰাজ্যজুৰি প্ৰতিক্ৰিয়া বিৰোধীয়ে এই সন্দৰ্ভত বিভিন্ন বিষয় উত্থাপন কৰিছে আৰু তাৰ পাছত এতিয়া ৰাজ্য চৰকাৰে এইখন প্ৰেছ বাৰ্তা প্ৰেৰণ কৰিছে য'ত ৰাজ্য চৰকাৰে স্পষ্টকৈ এটা কথা উল্লেখ কৰিছে যিটো তেওঁলোকৰ মূল বাক্যটো সেই মূল বাক্যটোত এটা কথা উল্লেখ কৰা হৈছে যে গ্ৰামাঞ্চলত গৃহ নিৰ্মাণৰ ক্ষেত্ৰত কৰ আৰোপ বা পঞ্চায়তৰ অনুমতিৰ প্ৰশ্নই নুঠে অৰ্থাৎ এই কথা স্পষ্ট যে মন্ত্ৰী ৰঞ্জিত দাসৰ বক্তব্য সম্পূৰ্ণৰূপে ৰাজ্য চৰকাৰে নচ্ছাত কৰিছে এতিয়া আগন্তুক সময় নিশ্চয় লক্ষণীয় হ'ব যে বিজেপিৰ ভিতৰতে 2খন চৰকাৰ কেনেবাকৈ চলি আছে নেকি মন্ত্ৰীসকলে তেওঁলোকৰ বিভাগসমূহত কি সিদ্ধান্ত লয় সেয়া কাকো কোৱা নাই নেকি মুখ্যমন্ত্ৰী এই বিষয়ে অৱগত নহয় নেকি আৰু যদি হয় তেতিয়াহ'লে মন্ত্ৰীয়ে বাৰম্বাৰ এই কথা উল্লেখ কৰাৰ পাছত সংবাদমেল পাতি সেই চনদখন আনুষ্ঠানিকভাৱে উন্মোচন কৰাৰ পাছত আজি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই স্পষ্টীকৰণ কিয় দিবলগীয়া হ'ল
ডাঙর কথা কাইলৈ দিনটো নিশ্চয় এই বিষয়ে সকলোৱে প্ৰশ্ন উত্থাপন কৰিব আগবাঢ়িছো অন্য এটা প্ৰসংগলৈ আৰু প্ৰসংগ হৈছে আজি সদনত হাল্লা বিধানসভাত অধ্যক্ষৰ মুখেৰে উচ্চাৰিত হল এটা শব্দ সেই শব্দটো আছিল উগ্ৰপন্থী এই শব্দটো বিশ্বজিৎ দৈমাৰীয়ে কোৱাৰ লগে লগে হঠাৎ যেন বিস্ফোৰণ ঘটিল সদনত চলি আছিল সদনৰ প্ৰশ্নোত্তৰ কাল শিক্ষা সম্পৰ্কীয় কেইবাটাও বিষয়ত বিৰোধীয়ে উত্তাল পৰিৱেশৰ সৃষ্টি কৰাৰ পিছত অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিধায়ক আৰু মন্ত্ৰীৰ আচৰণক উগ্ৰপন্থীৰ লগত তুলনা কৰিছিল আৰু তাৰ পিছতে বিধানসভাত অস্বাভাৱিক পৰিৱেশৰ সৃষ্টি হ'ল দৈমাৰীৰ খং মন্ত্ৰী বিধায়কসকলৰ আচৰণক লৈ ধৰণৰ যদি কথা পাতো মই কেতিয়াবা ভাবো উগ্ৰপন্থীতকৈ আমি বেছি বেয়া সেইটো মই কৈছে ব্যৱহাৰ এই ব্যৱহাৰটো উগ্ৰপন্থীতকৈ ভয়ানক মই সেইটো কৈছো তাই স্বভাৱৰ পৰা চেঞ্জ কৰ বহুত বহুত সবে কৰি থকা হয়তো উজ্জ্বল নহয় এটা উজ্জ্বল নহয় এটা কিয় উজ্জ্বল হ'ব কোনটো বেয়া কথা কৈছো কোনটো বেয়া কথা কৈছো কোনটো বেয়া কথা কৈছো আৰু বিশ্বজিৎ দৈমাৰী এনেধৰণৰ কথাৰ পাছত এইবাৰ পাল আছিলে বিৰোধীৰ প্ৰতিবাদ কৰিবলৈ অধ্যক্ষৰ টেবুলৰ ওচৰলৈ গৈ উগ্ৰপন্থী শব্দটো সেই শব্দটো উঠাই ল'বলৈ প্ৰতিবাদ আৰম্ভ কৰে বিৰোধীয়ে ৰৈ নাথাকিল শাসকীয় বিধায়কসকলো তাৰ পাছত কি পৰিৱেশ এবাৰ চাওক মই কৈছো ব্যৱহাৰ এই ব্যৱহাৰটো উগ্ৰপন্থীতকৈ ভয়ানক কিন্তু ইমানৰ পাছতো অধ্যক্ষ আকুৰগুজ আছিলে কলে যে বিধায়কৰে যদি এই আচৰণ হয় তেতিয়াহ'লে উগ্ৰপন্থীসকলৰ পৰা কি আশা কৰিব এইদৰে বিভিন্ন কথা বতৰা চলিল বাদানুবাদ চলিল তীব্ৰ হুলস্থুল চলিল আৰু তাৰ মাজতে অৱশেষত অধ্যক্ষগৰাকীয়ে সদন আধা ঘণ্টাৰ বাবে স্থগিত ৰাখিবলৈ বাধ্য হ'ল মেলৰ যদি স্বভাৱ চৰিত্ৰ ব্যৱহাৰ পাতি এনেকুৱা হয় আপুনি উগ্ৰপন্থীৰ পৰা কি আশা কৰিব সেইকাৰণে হাউচ আধা ঘণ্টাৰ কাৰণে স্থগিত কৰা হ'ল আধা ঘণ্টা সময় উকলিল আধা ঘণ্টাৰ পিছত আকৌ কাম কাজ আৰম্ভ হ'ল কিন্তু বিৰোধী এতিয়াও সেই কথাতেই অটল আছিল অধ্যক্ষই উঠাই ল'বই লাগিব সেই উগ্ৰপন্থী শব্দটো তাৰ মাজত এইবাৰ অধ্যক্ষই উগ্ৰপন্থী আৰু সন্ত্ৰাসবাদ বা সন্ত্ৰাসবাদী এই শব্দ দুটাৰ ব্যাখ্যা দাঙি ধৰিবলৈ চেষ্টা কৰিলে তেনেকুৱা এটা সময়তে কংগ্ৰেছী দুগৰাকী বিধায়ক কমলাক্ষ দে পুৰকায়স্থ আৰু জাকিৰ হুছেইন ছিগদাৰ তেওঁলোকে এইবাৰ প্ৰতিবাদ কৰি মজিয়াতে বহি পৰিল আৰু লগে লগে দুই বিধায়কক মাৰ্চেল লগাই অধ্যক্ষই বাহিৰ কৰিবলৈ তাত নিৰ্দেশ দিলে আৰু লগে লগে পুনৰবাৰ 15 মিনিটৰ বাবে সদন স্থগিত ৰাখিবলগীয়া হ'ল সঁচাকৈ এটা লাজলগা পৰিৱেশ ভিতৰত এই পৰিৱেশ অবাঞ্চিত এটা পৰিৱেশ পৰিস্থিতি বাহিৰত ৰৈ থকা সাংবাদিকক আজিৰ দিনটোৰ বিধানসভাৰ ক'লা দিন বুলি চিহ্নিত হৈ ৰ'ব বুলি উল্লেখ কৰিলে কেইবাজনো বিধায়কে এই সন্দৰ্ভত কোনে কি ক'লে লগ শুনাবলৈ বিচাৰিছোঁ কৈছোঁ এনেকুৱা কৈছোঁ উগ্ৰপন্থী মানে জাষ্টিফিকেশ্যন দি আছে আমি ধৰিব পৰা নাই যে আমি 126টা আছোঁ তাতে MLA আছোঁ আমি গোটেইকেইটা কিবা উগ্ৰপন্থী নেকি এনেধৰণৰ এটা মন্তব্য আমাৰ মাননীয় অধ্যক্ষ মহোদয়ে ক'লে এই মন্তব্য আমাৰ দৃষ্টিত সম্পূৰ্ণভাৱে অসাংবিধানিক অগণতান্ত্ৰিক আৰু এনে মন্তব্য সদনৰ সংসদীয় গণতন্ত্ৰৰ বাবে অপমানজনক অধ্যক্ষ ডাঙৰীয়াই
বিভিন্ন ধৰণৰে আজি আপোনাৰ উগ্ৰপন্থীৰ লগত আজি বিধায়কসকলক আজি ৰেজাইছে এই কথাবিলাক অতি আপোনাৰ চিন্তনীয় কথা হৈছে যে কেনেকৈ আজি আমাৰ বিধানসভা এই আছিলে প্ৰথম হাফ ইয়াক লৈ বিভিন্নজনে বিভিন্ন মন্তব্য কৰিলে সদনত আৰু কেতবোৰ প্ৰসংগ উত্থাপিত হ'ল আমি পৰ্যায়ক্ৰমে ব্লগ লৈ যাম কিন্তু তাৰ মাজতে চৰ্চাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু এটা নতুন মন্তব্য কংগ্ৰেছৰ শৰীৰ যদি এঠাইত আছে আত্মা আছে আন এঠাইত একাংশ কংগ্ৰেছ বিধায়ক আৰু নেতা লগতে কৰ্মী সকলোৱে দল ত্যাগ কৰি বিজেপিত যোগদান কৰিছে আন একাংশ বিধায়কেও অচিৰেই গেৰুৱা বসন পিন্ধিব বুলি ব্যাপক চৰ্চা চলিছে ইয়াৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ নেতা কৰ্মীসকলৰ সম্পৰ্কত কৰা এই মন্তব্যই এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে কেৱল ইমানেই নহয় মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ আত্মাক লৈ আৰু কি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে শুনক তেওঁৰ মুখতে এইটো তাতে আত্মাটোতো মোৰ লগত চবে আহিব মনেদিটো চব আছে যিকেইজন আছে অকল উপায় নাই কাৰণেহে আছে কোনোবা কোনোবা আহিলে জিকিব নোৱাৰে বুলি অহা নাই যদি কালি এনেকুৱা কৈ দিয়ে যে মাইনৰিটি এৰিয়াটো মানুহে বিজেপিক ভোট দিব তেতিয়াতো তাত কোনেও নাথাকে গতিকে এই আছিলে মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য তেওঁ উল্লেখ কৰিছে যে অধিকাংশ কংগ্ৰেছীৰে দেহাটোহে এতিয়া ৰাজীৱ ভৱনত আছে কিন্তু মন বিজেপিত আছে অৰ্থাৎ তেওঁ এটা ইংগিত প্ৰদান কৰিছে যে ইতিমধ্যে বহু কংগ্ৰেছী বিজেপিলৈ আহিছে আৰু একাংশ কংগ্ৰেছীয়ে বিজেপিলৈ আহিবলৈ যুঁজা চলাই আছে বা তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে কিন্তু বৰ্তমান সময়লৈকে তেওঁলোকে সেই সুবিধা লাভ কৰা নাই কাৰণ বিভিন্ন হ'ব পাৰে সেয়া যিয়ে নহওক এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কাৰ কাৰ কথা উল্লেখ কৰিলে সেয়া কিন্তু নিশ্চয়কৈ এটা বিচাৰ্যৰ বিষয় কিয় এই মন্তব্যটো কৰিলে সেইটো এটা ডাঙৰ কথা কিন্তু এটা কথা ঠিক যে উপনিৰ্বাচনৰ পূৰ্বে কিন্তু আৰু কেইগৰাকীমান কংগ্ৰেছী নেতা বিধায়ক নহ'লে অন্ততঃ নেতা বিজেপিত যোগদান কৰাৰ প্ৰবল সম্ভাৱনা আছে এতিয়া আসন্ন পাঁচটাকৈ বিধানসভা সমষ্টিৰ উপনিৰ্বাচন উপনিৰ্বাচনত বিৰোধী মহাজোঁটৰ মুখ্য দল কংগ্ৰেছ আৰু সেই কংগ্ৰেছৰ ভূমিকা কি হ'ব বিজেপিয়েতো তেওঁলোকৰ স্থিতি স্পষ্ট কৰিছে কিন্তু কংগ্ৰেছে কি ভূমিকা ল'ব তেওঁলোকৰ ভিতৰত অন্তঃকণ্ডল অব্যাহত আছে তাৰ মাজতে মহাজোঁটত জট লাগিছে মহাজোঁট হৈ নে অকলেই উপনিৰ্বাচনত অৱতীৰ্ণ হ'ব কংগ্ৰেছ এইসমূহ চৰ্চাৰ মাজতে প্ৰদেশ কংগ্ৰেছৰ নতুন সভাপতি ভূপেন বৰাই কিছু মন্তব্য কৰিছে আৰু সেই মন্তব্যত এনে ইংগিতেই পোৱা গৈছে যেন উপনিৰ্বাচনত আৰু অস্তিত্বই নাথাকিব মহাজোঁটৰ ইমানতেই বিৰোধী মহাজোঁট বুলি থকা যিটো ধাৰণা সেই ধাৰণাটো অসমত অতীত হৈ পৰিব আৰু ইয়াকে লৈ হেনো তেওঁলোকে আৰু মূৰ নঘমায় এই সন্দৰ্ভত ভূপেন বৰা মন্তব্য শুনাবলৈ বিচাৰিছোঁ মহাজোঁটৰ সম্পৰ্কত এতিয়া আলোচনা নকৰোঁ আমি মহাজোঁটৰ সম্পৰ্কত এতিয়া আলোচনা নকৰোঁ প্ৰথম কথা হৈছে আজি আমাৰ কোৰ কমিটিৰ সভাই মোক এইটো কৰ্তৃত্ব দিছে যে 126টা সমষ্টিত আমি আগন্তুক দিনত কংগ্ৰেছ দলৰ সংগঠন শক্তিশালী কৰিবৰ কাৰণে 126টা সমষ্টিত কংগ্ৰেছ দলৰ সংগঠন শক্তিশালী কৰিব বুলি ভূপেন বৰাই উল্লেখ কৰিছে অৰ্থাৎ যি 5টা সমষ্টিত উপনিৰ্বাচনৰ কথা চলি আছে ইয়াতকৈও আটাইকেইটা সমষ্টিতে কংগ্ৰেছে আকৌ এবাৰ শক্তিশালী ভূমিকাত অৱতীৰ্ণ হ'বলৈ চেষ্টা কৰিব বুলি তেখেতে উল্লেখ কৰিছে অৱশ্যে এই কথা এয়াই প্ৰথম নহয় দায়িত্ব লোৱাৰ পৰাই এ ইউ ডি এফ বিৰোধী কেতবোৰ মন্তব্য কৰি আহিছে ভূপেন বৰাই ভূপেন বৰাৰ লগতে দলৰ আন তিনি কাৰ্যকৰী সভাপতিও এ ইউ ডি এফ বিৰোধী মন্তব্যই কৰি আহিছে যাৰ পৰিণতিত কোৰ কমিটিৰ যিখন বৈঠক আছিল সেই বৈঠকতো কিন্তু মহাজোঁটৰ মাজত থকা এই জট প্ৰসংগই স্থান লাভ নকৰিলে আৰু তেনেস্থলত পুনৰ প্ৰশ্ন উঠিছে আগন্তুক উপনিৰ্বাচনত কংগ্ৰেছৰ ভূমিকা কি হ'ব এই সন্দৰ্ভত সাংবাদিকে ভূপেন বৰাক প্ৰশ্ন কৰিছিল তেওঁ কি ক'লে এখন সভাৰ কথা কোনো মই এডিটিং কৰিব নোৱাৰোঁ এই সভাৰ কথা মই সম্পাদনা কৰিব নোৱাৰোঁ এই সভাৰ নিৰ্দেশ মানি পেলাই মই দল চলাব লাগিব যি তাৰিখত আমাৰ নীতি নিৰ্ধাৰণ এই সভাখনে অসম প্ৰদেশ কংগ্ৰেছৰ সৰ্বোচ্চ সিদ্ধান্ত নিৰ্ণয়কাৰী সভাখনে মহাজোঁটৰ সম্পৰ্কত কোনো আলোচনা কৰা নাই আমি মহাজোঁটৰ সম্পৰ্কত এতিয়া আলোচনা নকৰোঁ এখন কমিটিৰ চেয়াৰমেন হৈছে ৰকিবুল হুছেইন ডাঙৰীয়া গোঁসাইগাঁও তামোলপুৰৰ কাৰণে দেৱব্ৰত শইকীয়া থাওৰাৰ কাৰণে প্ৰণতি ফুকন মৰিয়নীৰ কাৰণে ৰাণা গোস্বামী আৰু মাজুলীৰ কাৰণে বসন্ত দাস এই পাঁচগৰাকী সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু আমাৰ কাৰ্যকৰী সভাপতি তিনিজন আমি মিলি দলৰ স্বাৰ্থত এই সমষ্টি 6টা 5টা ভ্ৰমণ কৰাৰ পিছত যি সিদ্ধান্ত ল'ম
সভায় আমাক কর্তৃত্ব দিছে যে অসমৰ ৰাইজৰ কাৰণে এই পাঁচটা সমষ্টিৰ নিৰ্বাচন এটা সুযোগ কেইটামান প্ৰশ্ন এই নিৰ্বাচনৰ ভোটদানৰ জৰিয়তে চৰকাৰলৈ উত্থাপন কৰিব পাৰে কাৰণ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই কৈছিলে যে তেখেতৰ চৰকাৰ হলে বিজুলী বাতি ফ্রি কৰি দিব তেখেতে কৈছিলে যে চাহ শ্রমিকৰ মজুৰি 360 টকা কৰিব আৰু 360 টকা হোৱা নাই ইলেক্ট্ৰিচিটি বিল ফ্রি দিয়া কথা আছিল এটা উল্টা আইন এখন হল আৰু কলে যে অসমৰ মানুহ চুৰ 300 কোটি টকা বিজুলী বাতি অসমৰ মানুহে চুৰ কৰে গতিকে তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা লোৱা হ'ল পুনৰ সদনত উত্থাপিত এটা প্ৰসংগ অসমৰ থলুৱা শিপিনীসকলক উৎসাহিত আৰু আৰ্থিকভাৱে স্বাৱলম্বী কৰাৰ উদ্দেশ্যেৰে অসম চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে বহিৰাজ্যৰ গামোচা বিক্ৰীত নিষেধাজ্ঞা আৰোপ কৰিছিল বহিৰাজ্যৰ গামোচা বিচাৰি ৰাজ্যৰ ঠায়ে ঠায়ে প্ৰশাসনে অভিযানো চলাইছিল আৰু সেই অভিযানত বহুখিনি গামোচা জব্দ কৰা হৈছিল কিন্তু ইমানৰ পাছতো অসম বিধানসভাত হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ স্বীকাৰোক্তি যে এতিয়াও আমদানি হৈ আছে বহিৰাজ্যৰ গামোচা এই সন্দৰ্ভত আজি কোনে কি ক'লে চাওক এই ৰিপৰ্টত এতিয়াও অসমলৈ আমদানি হৈ আছে বহিৰাজ্যৰ গামোচা অসম বিধানসভাত স্বীকাৰোক্তি হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ এফালে থলুৱা খাদ্য সামগ্ৰীক বিশেষ গুৰুত্ব দি অসম চৰকাৰৰ কেবিনেটৰ বিশেষ নিৰ্দেশনা আনফালে থলুৱা শিপিনীৰ ক্ষেত্ৰত কোনো নিৰ্দিষ্ট বিশেষ নীতি নাই অসম চৰকাৰৰ অসম চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ নিষেধাজ্ঞাৰ পিছতো এতিয়াও ৰাজ্যত অব্যাহত আছে বহিৰাজ্যৰ গামোচাৰ ৰমৰমীয়া বেহা যি সময়ত থলুৱা খাদ্য সামগ্ৰীক গুৰুত্ব দি অসম চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা যি সময়ত নিতো বিভিন্ন জনজাতীয় গামোচা পৰিধান কৰি সদনলৈ আহিছে শাসক পক্ষ সেই সময়তে বিধানসভাত উন্মোচিত হৈছে আন এক তথ্য কংগ্ৰেছী বিধায়ক দিগন্ত বৰ্মনে সোধা প্ৰশ্নত হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মৰ উত্তৰ মহোদয়ক মই সুধিছিলোঁ যে অসম আৰু অসমীয়াৰ চাহ অভিমান অসমীয়া গামোচা অসমৰ বাহিৰৰ পৰা আমদানি হৈ থকাটো মন্ত্ৰী মহোদয় জ্ঞাতনে তেখেতে উত্তৰত কৈছিলে যে অসম আৰু অসমীয়াৰ চাহ অভিমান অসমীয়া গামোচা অসমৰ পৰা অসমৰ বাহিৰৰ পৰা আমদানি হৈছে হৈ থকা কথাটো সত্য এই উত্তৰৰ পাছতেই চৰকাৰলৈ বিধায়কৰ আহ্বান শীঘ্ৰে অধিসূচনা জাৰি কৰি চৰকাৰে বন্ধ কৰিব লাগে বহিৰাজ্যৰ গামোচাৰ আমদানি অন্যথা অন্ধকাৰ দিশে গতি কৰিব অসমীয়া শিপিনীৰ ভৱিষ্যত চৰকাৰক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰেই অসম চৰকাৰে অধিসূচনা জাৰি কৰি অসমৰ বাহিৰৰ পৰা পাৱাৰলুমত তৈয়াৰী গামোচা আমদানি অনাত আপোনাৰ আমদানি কৰাটো বন্ধ কৰিব লাগে নহ'লে অসমীয়া শিপিনীৰ ভৱিষ্যত অন্ধকাৰ দিশে আগবাঢ়ি যাব বহিৰাজ্যৰ পৰা অহা গামোচাৰ বিৰুদ্ধে বিভিন্ন জিলাৰ বিপণীসমূহত অভিযান চলাই জিলা প্ৰশাসন আৰু বিভাগীয় বিষয়াসকলৰ দ্বাৰা গঠিত বিশেষ গোটে 2017-18 বৰ্ষত জব্দ কৰিছিল 7341খন সন্দেহযুক্ত গামোচা বিদ্যুৎ চালিত শালত উৎপাদিত গামোচা আদিৰ ক্ষেত্ৰতো ক্ৰয় বিক্ৰয় বন্ধৰ সিদ্ধান্ত লোৱা হৈছিল 2019 বৰ্ষৰ 15 মাৰ্চত কিন্তু ইয়াৰ পিছতো খোদ চৰকাৰৰ তথ্যতে পোহৰলৈ আহিছে বহিৰাজ্যৰ গামোচাৰ অবাধ বেহাৰ কথা ভিডিঅ' জাৰ্ণেলিষ্ট নৱ ডেকা আৰু ৰূপম ভাৰদ্বাজৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট ND24 এইবাৰ সেই শিহৰণকাৰী দৃশ্যটোৰ কথা বন্যাৰ্তক উদ্ধাৰৰ এটা শিহৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈছে মধ্যপ্ৰদেশৰ শিৱপুৰী জিলাৰ সেই দৃশ্যাংশ ভয়াৱহ বানৰ কবলত পৰিছে গোটেই অঞ্চলটো তাৰ মাজতে বহুসংখ্যক লোক সেই বানৰ মাজত আবদ্ধ হৈ পৰিছে তাৰ মাজতে ভাৰতীয় বায়ুসেনাৰ এই উদ্ধাৰ অভিযান চলিছে হেলিকপ্টাৰৰ জৰিয়তে এই উদ্ধাৰ অভিযান চলোৱা হ'ল এডাল মাত্ৰ ৰছী সেই ৰছীৰ সহায়ত বন্যাৰ্তক হেলিকপ্টাৰত উঠোৱা হৈছে আৰু এই দৃশ্যাংশসমূহ এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ যথেষ্ট ভাইৰেল হৈ পৰিছে আকৌ জনাইছোঁ এওঁলোক হৈছে সাধাৰণ লোক এওঁলোক বানৰ মাজত আবদ্ধ হৈ পৰিছে এওঁলোকৰ বাবে এডাল ৰছীৰ জৰিয়তে হেলিকপ্টাৰত উঠি যোৱাটো সহজ সাধ্য নহয় কোনো এজন সাধাৰণ লোকৰ বাবে এই কথা সহজ সাধ্য নহয় হেলিকপ্টাৰত এনেধৰণে এডাল ৰছীৰ সহায়ত মাত্ৰ উঠি যোৱাটো কিন্তু এওঁলোকক এনেধৰণে সেনাবাহিনীৰ লোকে এখন হেলিকপ্টাৰৰ সহায়ত তাৰ পৰা উদ্ধাৰৰ চেষ্টা অব্যাহত ৰাখিছে কাৰণ দুয়োফালে বানে শিহৰণকাৰী ৰূপ ধাৰণ কৰিছে বাট পথ নাই যাৰ ফলত যিখিনি তেওঁলোকৰ হাতত সামগ্ৰী আছে সেইখিনি লৈ এই
পকা রাস্তাটোতে হেলিকপ্টারখন ল্যান্ড করায় তেওঁলোকক উদ্ধার করা হয়েছে। মধ্যপ্রদেশের শিবপুরী জেলাত যেহেতু ভয়ঙ্কর বানর সূচনা হয়েছে, তার পাছতে ভারতীয় বায়ুসেনায় হেলিকপ্টার লৈ এই উদ্ধার অভিযান চলাইছে। অন্য খবর লাইছো, অসমৰ পৰা শান্তিৰ বাণীলৈ মিজোৰামত উপস্থিত হল মন্ত্রী অতুল বৰা আৰু অশোক সিংঘাল। লাইলাপুৰৰ হিংসাত্মক ঘটনাৰ পিছতেই চূড়ান্ত অৱনতি ঘটা দুই ৰাজ্যৰ মাজত স্বাভাৱিক পৰিৱেশ ঘূৰাই অনাৰ বাবে আইজলত এখন বৈঠক অনুষ্ঠিত হল। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে আইজলত উপস্থিত হোৱা অতুল বৰা আৰু অশোক সিংঘালৰ সৈতে বৈঠকত মিলিত হয় মিজোৰামৰ গৃহমন্ত্রী তথা গৃহ সচিব। আজিৰ এই বৈঠকত কি কি কথা আলোচনা হল চাও এই রিপোর্ট। মিজোরামত অসমৰ শান্তিদূত, শান্তির বার্তা লৈ মন্ত্রী অতুল বৰা আৰু অশোক সিংঘাল। 26 জুলাই লাইলাপুৰৰ হিংসাত্মক ঘটনাৰ পিছতে চূড়ান্ত অৱনতি ঘটা দুই ৰাজ্যৰ সম্পৰ্কক লৈ উদ্বিগ্ন হৈ পৰিছিল খোদ দিল্লীও। দুই ৰাজ্যৰ তিক্ত সম্পৰ্ক পুনৰ ভাতৃত্ববোধেৰে বান্ধিবলৈ অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আইজলত উপস্থিত হয় ৰাজ্য চৰকাৰৰ দুই মন্ত্ৰী। বৈঠকত অংশগ্ৰহণ কৰে মিজোৰামৰ গৃহমন্ত্ৰী লালচাম লিয়ানাই। বৈঠকত দুই ৰাজ্যৰ মাজত স্বাভাৱিক পৰিৱেশ স্থাপনৰ গুৰুত্ব দিয়া হয়। আইজল ক্লাবত অনুষ্ঠিত এই উচ্চ পৰ্যায়ৰ বৈঠকত আলোচনাৰ মাজেৰে সমস্যা সমাধানৰ পোষকতা দুই ৰাজ্যৰ। লাইলাপুৰত শ্বহীদ হোৱা অসম আৰক্ষীৰ বিষয়া জোৱানলৈ শ্ৰদ্ধাঞ্জলি মিজোৰাম চৰকাৰৰ। আমি যি আলোচনা কৰিলোঁ, আমি ভাবিছোঁ যে এইটো এটা শুভ আৰম্ভণি। আজিৰ সভাই 26 তাৰিখে যিকেইজন লোক ঘটনাত নিহত হ'ল তেওঁলোকৰ প্ৰতি গভীৰ সমবেদনা জনাইছে, তেওঁলোকৰ বিদেহী আত্মাৰ সদগতিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে, আৰু যিসকল এতিয়াও সেই দুৰ্ঘটনাত আহত হৈ পৰি আছে সেইসকলৰ সোনকালে যাতে ৰিকভাৰী হয় তাৰ কাৰণেও তেখেতসকলে উইচ কৰিছে। তো ইয়াৰ উপৰিও দুয়োপক্ষই আমি আশা কৰিছোঁ যে আলাপ আলোচনাৰ মাজেৰে দীর্ঘদিনীয়া এই সমস্যাটো সমাধান কৰিব পৰা যাব। এই বৈঠকত আন্তঃৰাজ্যিক সীমাত ৰাজ্যিক আৰক্ষী মোতায়েন নকৰাৰ সিদ্ধান্ত, কেন্দ্ৰীয় চৰকাৰ নিৰপেক্ষ বাহিনীয়ে নিয়ন্ত্ৰণ কৰিব দুই ৰাজ্যৰ সীমা, প্ৰতি মাহত জিলা পৰ্যায়ত হ'ব দুই ৰাজ্যৰ প্ৰশাসনৰ বৈঠক। ভাৰ্বালি দ্যাট দেৰ শ্বুড বি এ ৰেগুলাৰ মান্থলি মিটিং বিটুইন দ্য টু ষ্টেট এট দ্য ডিষ্ট্ৰিক্ট লেভেল বৰ্ডাৰিং ইচ আদাৰ, and whenever problem come up we hope that they will solve it at the local level peacefully. দুই ৰাজ্যৰ সমস্যা সমাধানত এই বৈঠকতে ইতিবাচক প্ৰভাৱ পেলাব বুলি আশাবাদী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি অসমে মিজোৰামৰ লগত শান্তি বিচাৰোঁ আৰু ওচৰ চুবুৰীয়া ৰাজ্যৰ লগতো আমি শান্তি বিচাৰোঁ। এইবাৰ অসম আৰু মিজোৰামৰ যি সীমান্তত সংঘাত হৈছিলে তাত আমি নিশ্চিত কৰিছিলোঁ অসমে যাতে নতুনকৈ কোনো মাটি এৰি দিবলগীয়া নহয়। আমি একোৱেই বিচৰা নাই, মাত্ৰ শান্তি বিচাৰিছোঁ। এই কথাখিনিত যদি সন্মতি হয় তেতিয়াহ'লে ডেফিনেটলি আমাৰ মাজত শান্তি আৰু সৌহাৰ্দ্যৰ এটা নতুন পৰিৱেশ সৃষ্টি হ'ব। এই বৈঠকত অসমৰ সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগৰ আয়ুক্ত সচিব ডি ত্ৰিপাঠী আৰু মিজোৰামৰ গৃহ সচিবেও অংশগ্ৰহণ কৰে। লক্ষীপুৰৰ পৰা আবুল লস্কৰৰ সহযোগত ব্যুৰ' ৰিপৰ্ট NT24। ৰাজনীতিৰ পৰা আঁতৰি আহি কিছু অলিম্পিকৰ খবৰলৈ যাবলৈ বিচাৰিছোঁ। টকিঅ' অলিম্পিকত ব্ৰঞ্জ জিনি অসমৰ ক্ৰীড়া বুৰঞ্জীৰ এক সোণালী অধ্যায়ৰ সূচনা কৰিলে লাভলীনা বৰগোহাঁয়ে। এতিয়া সকলোৰে উৎকণ্ঠা যে স্বভূমিত কেতিয়া ভৰি দিবহি লাভলীনা বৰগোহাঁয়ে। এই সন্দৰ্ভত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি ক'লে চাওক এই ৰিপৰ্টত। পদক ব্ৰঞ্জৰ যদিও ইতিহাসত নাম খোদিত হ'ল সোণোৱালী আখৰেৰে।
বৰপথৰৰ জিয়ৰী লাভলিনা এতিয়া দেশবাসীৰ গৌৰৱ। 7 আগষ্টৰ দিনা টকিঅ' অলিম্পিকত মহিলা বক্সিঙৰ ৱেল্টাৰ ৱেইট শিতানৰ ফাইনেলৰ পিছতেই হ'ব পদক বিতৰণ। আৰু সিদিনাই পদক লৈ লাভলিনা 8 আগষ্টত দিল্লীলৈ আহি 9 আগষ্টত অসম পোৱাৰ কথা। লাভলিনা খুব সম্ভৱ দিল্লীত 8-ত আহিব, অসমত কোনদিনা আহিব এইখিনি আমি ঠিক কৰি লওঁ। পিছে সমানে সমানে চৰ্চাৰ বিষয় হৈ পৰিছে অলিম্পিক পদকজয়ী প্ৰথম অসমীয়া লাভলিনাৰ প্ৰতি অসমত চৰকাৰী বেচৰকাৰী কেনে উপহাৰে বাট চাই আছে। স্মৰ্তব্য যে ইয়াৰ পূৰ্বে দেশৰ ক্ৰীড়াক্ষেত্ৰত অসমবাসীৰ নাম জিলিকাই তোলা স্প্ৰিণ্টাৰ হিমা দাসৰ প্ৰতি অসম চৰকাৰে অন্যান্য বঁটাবাহনৰ লগতে আগবঢ়াইছিল অসম আৰক্ষীৰ DSP পদ। কিন্তু টকিঅ'লৈ যোগ্যতা আহৰণৰ ক্ষেত্ৰত আঘাতৰ বাবে ব্যৰ্থ হোৱা হিমাৰ প্ৰসংগলৈ একাংশ চৰকাৰখনৰ সমালোচনাত লিপ্ত হৈছে ছ'চিয়েল মিডিয়াক প্লেটফৰ্ম ৰূপে লৈ। ৰাজ্যৰ প্ৰাক্তন মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণৰ দৰে ব্যক্তিয়েও এই সন্দৰ্ভত প্ৰকাশ কৰিছে চোৱা মত। কিন্তু এই সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া শুনক। মোৰ চৰকাৰৰ প্ৰচেষ্টা হ'ব DSP নহয় আৰু যদি কিবা ওপৰত আমি দিব পাৰোঁ তাৰ বাবে চেষ্টা চলাম। মই ছ'চিয়েল মিডিয়াৰ এই কথা বাৰ্তাৰ লগত মই সন্মত নহয়। তেওঁলোকে বেলেগ লাইনত কৈছে হিমাই অসমৰ কাৰণে প্ৰচণ্ড নাম কঢ়িয়াই আনিলে, এতিয়া লাভলিনাই অসমৰ কাৰণে প্ৰচণ্ড নাম কঢ়িয়াই আনিছে। এই দুয়োজনক মোৰ শক্তিয়ে যদি পাৰে মইতো DC কৰি দিওঁ, কিন্তু মোৰ শক্তিয়ে নোৱাৰে কাৰণে মই নোৱাৰোঁ, বেলেগ কথা। লগতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য হিমা লাভলিনাহঁতক আমি যিমানেই দিওঁ সেয়া যথেষ্ট নহয়। তেওঁলোকেতো জীৱনৰ আটাইতকৈ ভাল সময়খিনি জাতিটোক দিলে, গতিকে এতিয়া আমি বিচাৰিম নেকি যে তেওঁলোক বয়সস্থ হৈ মিডিয়াই নিউজ কৰক যে হিমা দাসে দৰিদ্ৰতাত বাস কৰিছে, লাভলিনাই দৰিদ্ৰতাত বাস কৰিছে, এইটোতো আমি নিবিচাৰোঁ। লাভলিনা আৰু হিমাক যিমানেই আমি দিওঁ সিমানেই কম বুলি মই অনুভৱ কৰোঁ। ইফালে অলিম্পিকৰ পদক ইতিহাসত অসমৰ নাম লিখাবলৈ সক্ষম হোৱা লাভলিনা বৰগোহাঁইক অসমত বিপুল আদৰণি জনাবলৈ সাজু হৈছে অসম চৰকাৰ। অসম অলিম্পিক সন্থা, অসম বক্সিং সন্থাৰ লগতে বিভিন্ন ক্ৰীড়া সন্থা, ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনসমূহ সাজু হৈছে অলিম্পিকত পদক জিনি লাভলিনাই স্বভূমিত প্ৰথম ভৰি দিয়া মুহূৰ্তটো চিৰস্মৰণীয় কৰি ৰখাৰ বাবে। ব্যুৰো ৰিপৰ্ট, ND24। অৱশ্যে মুখ্যমন্ত্ৰীৰ এই মন্তব্যক লৈ সকলোৱে একমতত উপনীত হ'ব পৰা নাই। কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে যেনেধৰণে উল্লেখ কৰিলে যে মোৰ ইচ্ছা হ'লে মই তেওঁক DC বনাই দিম, কিন্তু তেখেতক DC হোৱাতকৈ এগৰাকী বিশ্বমানৰ খেলুৱৈ হোৱাটো সকলোৱে বিচাৰিছে। বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় খেলুৱৈসকলক যেতিয়াই চাকৰিত নিয়োজিত কৰা হয় তাৰ পাছত তেওঁলোকৰ বিশেষকৈ খেলৰ প্ৰতি আগ্ৰহ কমি আহে। সেইকাৰণে হিমা দাসেই হওক বা লাভলিনা বৰগোহাঁইয়েই হওক, তেওঁলোকৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে তেওঁলোকক আন্তঃগাঁথনি প্ৰদান কৰাটোৱেই প্ৰথম কাম হ'ব লাগে বুলি সকলোৱে বিশ্বাস কৰিছে। আৰু সেইকাৰণেই ছ'চিয়েল মিডিয়াত, বিশেষকৈ সামাজিক মাধ্যমত এই বিষয়ক লৈ ব্যাপক চৰ্চা হৈছে। কালিৰ দিনটোত প্ৰাক্তন মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই যিটো টুইট কৰিছিল তাত অলপমানো ভুল থকা বুলি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মানুহে ভবা নাই। ঠিকেই আছে, DSP দিছে, DC দিছে, সকলো ঠিক আছে, কিন্তু হিমাক এগৰাকী বিশ্বমানৰ খেলুৱৈ কৰা ৰাজ্য চৰকাৰে যিটো ভূমিকা পালন কৰিব লাগিছিল হয়তো ক'ৰবাত তাত খুঁত থাকি গ'ল। সেইকাৰণে সেই একেটা কামেই যাতে লাভলিনাৰ ক্ষেত্ৰতো নহওক তাৰ কাৰণে সকলো এতিয়া সন্দিহান। আৰু সেইকাৰণে বাৰম্বাৰ উল্লেখ কৰা হৈছে যে লাভলিনাই যিটো পৰিৱেশ পৰিস্থিতিৰ মাজেৰে আজি টকিঅ'ত ব্ৰঞ্জৰ পদক কঢ়িয়াই আনিছে, তেওঁ যদি ইয়াতকৈও ভাল আন্তঃগাঁথনি পায় তেতিয়াহ'লে নিশ্চয় তেওঁ ব্ৰঞ্জ কিয় পৰৱৰ্তী সময়ত গোল্ড মেডেল অসমলৈ লৈ আহিবলৈ সক্ষম হ'ব। সেইকাৰণে সকলোৱে বিশ্বাস কৰে যে DC দিয়াতকৈ তেখেতক যদি আন্তঃগাঁথনি ভালকৈ দিব পাৰে, তেখেতক খেলাৰ এটা পৰিৱেশ দিব পাৰে, তেখেতক ৰেগুলাৰ ট্ৰেইনিঙৰ বাবে তেখেতক সুবিধা কৰি দিব পাৰে, তেখেতক বিশ্বমানৰ কোচ মুখ্যমন্ত্ৰীগৰাকীয়ে যোগান ধৰি দিব পাৰে, নিশ্চয় এগৰাকী DC হিচাপে নহয় এগৰাকী উচেইন বোল্টৰ দৰে বিশ্বমানৰ খেলুৱৈ হিচাপে আমি সকলোৱে চাবলৈ পাৰিম। সেয়া যিয়ে নহওক, অন্য এটা খবৰলৈ আহিছোঁ অলিম্পিকৰ। টকিঅ' অলিম্পিকৰ ৰেষ্টলিঙত ভাৰতে আজি ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। 57 কেজি ফ্ৰী ষ্টাইলত ৰূপৰ পদক লাভ কৰিছে ভাৰতৰ ৰবি কুমাৰ দাহিয়াই। প্ৰতিদ্বন্দ্বী আছিল ৰাছিয়াৰ জাউৰ উগুৱেভ। ৰাছিয়াৰ জাউৰ উগুৱেভৰ স্বৰ্ণ পদক অৰ্জন কৰে
দীর্ঘ সময় ধরে এই যুঁজ চলিছিল, কিন্তু অবশেষত রবি কুমারে রূপর পদক আজরি নিবলে সক্ষম হয়। এ আসলে মল্লযুঁজর কিছু খবর। তার পাছত খবর অলিম্পিকর হকির বুরঞ্জির পুনরাবৃত্তি ঘটিল, আর সেই ঘটিল এবার টোকিওতো। আটটাক স্বর্ণ পদকের গরিমামণ্ডিত অলিম্পিক ভারতীয় হকির বুরঞ্জি, কিন্তু সেয়া চারিটা দশক পুরনি আছিল। কিন্তু এটা প্রতীক্ষার অন্ত পড়ছে, দীর্ঘ একচল্লিশ বছরের পাছত বুরঞ্জির পুনরাবৃত্তি ঘটাই অলিম্পিক হকিত পদক জিনিছে ভারতীয় হকি দলটোয়। দেশত আবতরিয়া দেওয়ালি, এয়া ঐতিহাসিক ক্ষণ, প্রেরণাদায়ক মুহূর্ত। একচল্লিশ বছরের মূরত ভারতীয় হকি দলে জিনিলে অলিম্পিক পদক। এইবেলি অলিম্পিকলৈ যোৱা ভাৰতীয় পুৰুষ আৰু মহিলা দুয়োটা হকী দলেই আৰম্ভণিৰে পৰা আশাৰ সঞ্চাৰ ঘটাইছিল দেশৰ ক্ৰীড়াপ্ৰেমীৰ মাজত। অগ্ৰগতিৰ আৰম্ভণি আশাপ্ৰদ আছিল যদিও ছেমিফাইনেলত গতিৰুদ্ধ হৈ গৈছিল দুয়োটা দল। কিন্তু বছৰ বছৰৰ প্ৰতীক্ষাৰ অন্তত দুয়োটা দলৰে যি উচ্চমানৰ প্ৰদৰ্শন, তালৈ চাই দেশৰ ক্ৰীড়াপ্ৰেমীৰ মনত প্ৰত্যাশাৰ উদয় হৈছিল। জ্ঞানচন্দৰ ৰূপত হকীৰ যাদুকৰ জন্ম দিয়া ভাৰতীয় হকীৰ ক্ষেত্ৰখনলৈ অচিৰেই উভতি আহিব সেই সোণালী সুদিন। ধ্যানচন্দ জীনে যো হকী কা টিম কো আগে বড়োত্রি দিয়া হে ও বরকরার রখনে মে আমারি সম্মতি সারে দেশ কি সম্মতি হে। আৰু হকী অনুৰাগীৰ সেই প্ৰত্যাশা পূৰণ হবলৈ বৰ বেছি সময় নালাগিল। ছেমিফাইনেলত পৰাস্ত হোৱা ভাৰতীয় পুৰুষৰ হকী দলটো বৃহস্পতিবাৰে পুৱা তৃতীয় স্থানৰ প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হয় জাৰ্মানীৰ বিৰুদ্ধে, আৰু প্ৰথম অৱস্থাত 3-1 গ'লৰ ব্যৱধানত পিছ পৰি ৰৈও নাটকীয় প্ৰত্যাৱৰ্তনেৰে খেলখনত 5-4 গ'লত জয়ী হয় টীম ইণ্ডিয়া। টকিঅ অলিম্পিকত ব্ৰঞ্জৰ পদক। দীর্ঘ একচল্লিশ বছৰৰ পিছত ভাৰতীয় হকী দলে আনিলে অলিম্পিক পদক। অথচ অলিম্পিকৰ 125 বছৰীয়া বুৰঞ্জীত অলিম্পিক হকীত 8টাকৈ স্বৰ্ণ পদক আছে ভাৰতীয় দলৰ জুলুঙাত। কংগ্ৰেচুলেশ্যন কৰা চাহ কি ব্ৰঞ্জ মেডেল জিতা হে ইণ্ডিয়ানে, বহুত হেপি হওঁ কি ইণ্ডিয়া ইছ বাৰ জো হে অলিম্পিক মে ব্ৰঞ্জ মিলা হে। আজ 47 সাল বাদ ইণ্ডিয়ানে মেচ জিতা হে, হমকো বহুত খুশি হে। ইয়া জলন্ধৰৰ দৃশ্য, ব্ৰঞ্জয়ী দলটোৰ অধিনায়ক মনপ্ৰীত সিঙৰ ঘৰ, মনপ্ৰীতৰ মাকৰ অনুভৱ। পৰমাত্মা কৰ দিব তে বহুত কুছ আ নাই তে ও টিম বহুত ষ্ট্ৰং গয়া। ইম্ফলৰ পৰা জম্মুলৈ, অমৃতসৰৰ পৰা বাৰাণসীলৈ হকী দলটোৰ প্ৰতিজন সদস্যৰ ঘৰে ঘৰে উলাহৰ বন্যা। কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী অনুৰাগ ঠাকুৰেও ক'লে ঐতিহাসিক আৰু প্ৰেৰণাদায়ক এই মুহূৰ্ত। না কেবল পদক জিতা হে, 135 কৰোড় ভাৰতীয়ৰ কা দিল ভি জিতা হে। উল্লেখযোগ্য যে ছেমিফাইনেলত পৰাস্ত হোৱা ভাৰতীয় মহিলা হকী দলটো শুকুৰবাৰে পুৱা ব্ৰঞ্জৰ বাবে প্ৰতিদ্বন্দ্বিতাত নামিব প্ৰতিপক্ষ গ্ৰেট ব্ৰিটেইন। স্পৰ্টছ ডেস্ক, ND24। আগবাঢ়িছোঁ অন্য কিছু খবৰলৈ। গুৱাহাটীৰ হোটেল তাজ ভিভান্তাত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি এখন সংবাদমেল সম্বোধন কৰে। অসম ইথানল উৎপাদন উৎসাহন নীতি 2021 সন্দৰ্ভত এইখন সংবাদমেল।
কেবিনেটত অনুমোদন করা হয়েছে এই নতুন নীতি সমূহ। এটা এই নতুন নীতিত কি কি আছে? ইথানল উৎপাদন উদ্যোগলৈ থাকিব সরকারের বিশেষ সাহায্য। 2018ত ভারত সরকারে এই নীতি আনিছিল। 55 বিলিয়ন US ডলার খরচ হয় ভারতত। নীতি আয়োগের নির্দেশ অনুসারে 20% পেট্রোল ডিজেলত ইথানল মিহলি করা হব। 30,000 কোটি টাকা প্রতি বছরে রাহি হব এই প্রক্রিয়ার জড়িয়ে। ভারত সরকারে ইথানলের জড়িয়ে বাহন চলার সিদ্ধান্ত গ্রহণ করেছে। NRL 2600 কোটি ব্যয়ে এটা প্রকল্প আরম্ভ করেছে। বাঁহর পৰা ইথানল প্রস্তুতর ব্যবস্থাও করেছে NRL-এ। ইথানল উদ্যোগে 20% অসম আর 30% ভারত সরকারের পৰা রাজ সাহায্য পাব। ব্যাংকর পৰা ঋণ ললে 5% অসম সরকারে পরিশোধ করব। কোম্পানিসমূহত কর্মরত অসমর কর্মচারীর PF-র ধন অসম সরকারে বহন করব বলেও এই সংবাদমেলত মন্ত্রীগৰাকীয়ে উল্লেখ করে। দক্ষতা বিকাশৰ বাবে প্ৰতিগৰাকী যুৱক যুৱতীৰ বাবদ 20,000 টকা চৰকাৰে বহন কৰিব। ইথানল উৎপাদন কোম্পানীৰ পঞ্জীয়ন বিনামূলীয়া হ'ব। সুৰা প্ৰস্তুতৰ বাবে অৱশ্যে ইথানল যোগান ধৰিব নোৱাৰিব, কেৱল অইল কোম্পানীৰ হাতত ইথানল বিক্ৰী কৰিব পাৰিব। আৰু ইথানল প্ৰস্তুত কৰিলে ৰাজ্যৰ সামগ্ৰিকভাৱে বহু কোটি টকা ৰাহি হ'ব বুলিও মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে উল্লেখ কৰিছে। ইথানলের ক্ষেত্রত এটা বিশেষ আমার ভূমিকা গ্রহণ করবলে নীতি আয়োগে একটা রোডম্যাপ বনাইছে। আর নীতি আয়োগের রোডম্যাপটো মতে যে আমি বাই 2023 আমি 20% আমি ইথানল পেট্রোল আর ডিজেল আমি মিক্স করব লাগবে। এই নীতি আয়োগের এখন রোডম্যাপ আর ভারত সরকারে এই E20 হিসাবে এই চিহ্নিত করেছে। আর যেটা এই আমার মিক্স হব 20% মিক্স হব, আজি দিন 10% মিক্স হয়েছে ভারতবর্ষ, আরম্ভ হওয়া নাই এটিকে, গতি সেই কারণে আমার এই 20% যেদিন মিক্স হব তো সেদিন আমার ভারতবর্ষ আমার 30,000 কোটি অর্থাৎ 4 US বিলিয়ন ডলার আমার সেভ হয়ে যাব কান্ট্রিখন 30,000 কোটি। আর ভারত সরকার এই নীতি পেট্রোলিয়াম মিনিষ্ট্রিয়ে লৈছে যে বাই 2030 গতি সম্পূর্ণ 100% ইথানলত গাড়ি চলাবর কারণে একটা সিদ্ধান্ত ইতিমধ্যে ভারত সরকারে একটা ভিজন প্রস্তুত করেছে। ইথানলের গাড়ি চলার কারণে সিদ্ধান্ত একটা রোডম্যাপ ভারত সরকারে ইতিমধ্যে বনাইছে। গতি আমার আজির দিন আমি যদি চাও তো আবার একটা কথা আপনি জানিব যে আমার নীতি আয়োগে যে পলিসি বনাইছে এই নীতি আয়োগে বনা পলিসিটা এনেকা ধরনের যে বাই 2023 20% ইথানল পেট্রোল ডিজেল মিক্স করব লাগবে। আর এর তিনটা পাইপ আছে, তিনটা জেনারেশন আছে। ফার্স্ট জেনারেশন G1 হল যেটো প্রোডাকশন হয় আপনার কুহিয়ার রস আর ড্যামেজ ফুড গ্রেইনস যা খাদ্য সামগ্রী নষ্ট হয়ে যায় তারপর আর কুহিয়ারের জুসের পর মলাসেস। অন্য একটা খবর আহিছো, দীর্ঘ 41 বছৰৰ মূৰত ঋতগৌৰৱ উদ্ধাৰ কৰি অলিম্পিকৰ পদক তালিকাত নাম অন্তৰ্ভুক্ত হল ভাৰতীয় হকীৰ এক ঐতিহাসিক সফলতা। ইতিমধ্যে আমি সেই সন্দৰ্ভত আপোনাক প্ৰতিবেদন দেখুৱাইছো। কিন্তু এই সফলতাৰ নেপথ্যত বা আঁৰত এজন মুখ্যমন্ত্রী আৰু মুখ্যমন্ত্রীজনৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰখন আছে। কোন সেইগৰাকী মুখ্যমন্ত্রী আৰু কোনখন সেই ৰাজ্য চাওক এই ৰিপৰ্ট। ভারতীয় হকি দলে জিনিলে অলিম্পিক পদক, দীর্ঘ 41 বছৰৰ পিছত আহিল সেই গৌরবর ক্ষণ। আর ভারতীয় হকি দলের সাফল্যত বিশেষভাবে উৎসাহী দেশের এখন বিশেষ রাজ্যের মুখ্যমন্ত্রী। কংগ্রেচুলেশনস টু দি ইন্ডিয়ান মেন্স হকি টিম অন উইনিং দ্য ব্রঞ্জ মেডেল এট দ্য টোকিও অলিম্পিক্স। দ্য টিম পারফর্মড ব্রিলিয়ান্টলি against a tough opponent like Germany. The entire country is proud of the achievement of our team.
এখেত নবীন পটনায়ক উড়িষ্যার মুখ্যমন্ত্রী। ভারতীয় পুরুষের হকি দলটোয়ে বৃহস্পতিবারে টকিওত অলিম্পিক হকির ব্রঞ্জর পদকর যুঁজত জার্মানিক পরাস্ত করার লগে এনে বিভিন্ন রাজনৈতিক রাষ্ট্রনেতায় অভিনন্দন জানাইছে। কিন্তু নবীন পটনায়কর এই অভিনন্দন বার্তার গুরুত্ব বিশেষ এইবাবেই যে 2018 চনেরপরাই ভারতের পুরুষ আর মহিলা দুয়োটা হকি দলের প্রতি স্পন্সরশিপ আগবাই আহিছে পটনায়ক নেতৃত্বাধীন উড়িষ্যার রাজ্যিক সরকারখনে। টকিওলৈও ভারতীয় হকির দল দুটা গৈছে সম্পূর্ণরূপে উড়িষ্যা সরকারের অর্থ সাহায্যত। গতি ভারতীয় হকি দলটোর এই ঐতিহাসিক সাফল্য আর কৃতিত্বর অংশীদার উড়িষ্যা সরকারও। The performance of this team will inspire thousands of kids to choose hockey and sports as a career. বৃহস্পতিবারে পুয়া টকিওর পৰা ভাল খবৰটো অহাৰ পিছতে ভিডিও কনফাৰেন্স যোগে নবীন পটনায়কৰ বাৰ্তালাপ ব্ৰঞ্জয় দলটোৰ সদস্যসকলৰ সৈতে। নমস্কাৰ, many congratulations to our hockey team. The whole of India is so excited, as is Orissa, of course. We are all behind you, and we wish you the very best. ইফালে অলিম্পিক হকীত ব্ৰঞ্জ জয় ভাৰতীয় ক্ৰিকেট দলৰ বিশ্বকাপ জয়ৰ উৰ্ধত। এই মন্তব্য 2011 চনত বিশ্বকাপ জয়ী ভাৰতীয় ক্ৰিকেট দলটোৰ সদস্য তথা বৰ্তমানৰ সাংসদ গৌতম গম্ভীৰৰ। किसी भी क्रिकेट वर्ल्ड कप से बड़ा मेडल है, बिकॉज क्रिकेट में सिर्फ आठ या नौ ही देश खेलते हैं, लेकिन अभी ओलंपिक स्पोर्ट पूरी दुनिया खेलती है। लगते गौतम गंभीर और शुभकामना कुकुरपारे ओलंपिक हॉकी तृतीय स्थान जुजत अवतीर्ण होबलगिया भारतीय महिला हॉकी दल के प्रति। मेरी शुभकामनाएं वुमेन्स टीम के साथ है, जिस तरीके से आज मेन्स हॉकी ने प्रदर्शन किए और ब्रॉन्ज मेडल जीता। स्पोर्ट्स डेस्क ND24। শেষত অন্য এটা খবৰলৈ আহিছোঁ। এখন ঐতিহাসিক ৰণ। অসমৰ ভাগ্য নিৰ্ণয় কৰা শৰাইঘাটৰ যুঁজৰ পৃষ্ঠভূমি তৈয়াৰ কৰিছিল সেই ৰণখনে, যিখন ৰণত প্ৰাণ আহুতি দিছিল 10,000 অসমীয়া সৈনিকে। সেই ঐতিহাসিক আলাবৈ ৰণৰ আজি স্মৃতি দিৱস। ১৬৬৯ খ্ৰীষ্টাব্দ লুইতৰ উত্তৰ পাৰত মোগলক ভেটিবলৈ যুযুধান অসমীয়া সেনা। নেতৃত্বত অসমীয়াৰ সাহস আৰু শৌৰ্যৰ প্ৰতীক লাচিত বৰফুকন। উত্তৰ কামৰূপৰ শৰাইঘাট, আগিয়াথুৰি, দদৰা, আলাবৈত তেতিয়া যুদ্ধৰ দামামা। প্ৰতিজন অসমীয়াৰ বুকুত মোগলক গুৱাহাটী দখল কৰিব নিদিয়াৰ পণ। আক্ৰমণকাৰী মোগল সৈন্যৰ ৰক্তৰে ৰঞ্জিত আহোমৰ সান্দিয়া হেংদাং। 1669 খ্ৰীষ্টাব্দৰ শাওন মাহ। হঠাৎ বিভীষিকা নামি আহিছিল মাতৃভূমিৰ ৰক্ষাৰ পণ লোৱা আহোমৰ সৈন্যৰ মাজলৈ। দিনটোৰ যুদ্ধৰ শেষত শিবিৰলৈ উভতিছিল ক্লান্ত আহোম সেনা। কিন্তু দদৰাৰ আলাবৈত মোগলৰ চক্ৰান্তৰ সন্মুখীন হৈছিল সেনাবাহিনী। সন্ধিয়াৰ মুনিচুনি পোহৰত বিশাল অশ্বাৰোহী সেনা প্ৰেৰণ কৰিছিল মোগল সেনাপতি ৰামসিংহই। অশ্বাৰোহী মোগল সৈনিকে এফালৰ পৰা হত্যা কৰিছিল দিনটোৰ যুঁজে ক্লান্ত কৰা আহোম সৈনিক। কাল সন্ধিয়াৰ ৰণত প্ৰাণ হেৰুৱাই 10,000 অসমীয়া সৈনিকে। এয়া আছিল একেদিনাই সৰ্বাধিক অসমীয়া সৈন্য নিহত হোৱাৰ একমাত্ৰ যুদ্ধ। এই খবৰে মৰ্মাহত কৰি তুলিছিল সেনাপতি লাচিত বৰফুকনক। পৰৱৰ্তী যুঁজলৈ মন ভাঙি পৰিছিল সেনাপতিৰ।
সেইদিনাই বিমর্ষ হৈ পৰা লাচিত বৰফুকনক সান্তনা দি যুদ্ধৰ বাবে উদ্বুদ্ধ কৰিছিল বিচক্ষণ মন্ত্ৰী আতন বুঢ়াগোহাঁয়ে। বাৰীৰ ভিতৰৰ পুখুৰী সিঁচুতেও আঠ দহটা মানুহক শিঙিয়ে পিন্ধে, এয়াতো ৰণহে। মন্ত্ৰীগৰাকীৰ এই বাণীৰ পাছতেই পুনৰ যুদ্ধৰ পৰিকল্পনা আৰম্ভ কৰে লাচিত বৰফুকনে। এই ঘটনাই পৃষ্ঠভূমি তৈয়াৰ কৰিছিল মোগলক উৎখাত কৰা বিখ্যাত শৰাইঘাটৰ ৰণৰ। সেই দহ হেজাৰ বীৰ যোদ্ধাক সোঁৱৰণ আলাবৈত। ৰাজ্য চৰকাৰে শৰাইঘাট জাৰ্ণেলিষ্ট ফৰামৰ উদ্যোগত আলাবৈত উদযাপন কৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। গতিকে এতিয়া এখন ইয়াতে স্মৃতি ক্ষেত্ৰ এখন কৰিব য'ত এই যুদ্ধখন হৈছিলে। গতিকে এই ক্ষেত্ৰখন খুব ধুনীয়াকৈ কৰিব আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া এই ধৰণৰ যিবিলাক অনুষ্ঠান এই অনুষ্ঠানবিলাকত বিশেষ গুৰুত্ব আৰোপ কৰিছে। 40 বিঘা মাটিত হ'ব আলাবৈ ৰণৰ যুদ্ধ স্মাৰক। গতিকে আজি এই যুদ্ধত প্ৰাণাহুতি দিয়া বীৰসকলৰ প্ৰতি শ্ৰদ্ধা জনাবৰ কাৰণে আজি আমি সকলো ইয়াতে সমবেত হৈছোঁ। উত্তৰ গুৱাহাটীৰ পৰা কৌশিক দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।